হেরস্তো আমি হরু থাকতে আমার ঘরত যেতিয়া কুরমা আইছিল মানে আলোহি আইছিল আমাক দুটা কোয়েশ্চনে হুদিছিল এটা তো আমার ক্লাসত রোল নাম্বার কিমেন কিমেন ভয় পাস করিল এবার আর সেকেন্ড তো ডাঙার হলি কি হম সপন এটা মোর তা মানে হরুর পর ডাঙার হলি কি হম একো সপন নাছিল একদিন এটা সপন পালো আর হেইটুকে সকলকে কই থাকিল তার পাছৰ পৰা সপন তো অক্ষয় কুমারৰ সিনেমা এখন চাই পালো সিনেমা সিন তো দেখাই দিছো চাও तो तुम भी आर्किटेक्ट हो तुम भी आर्किटेक्ट मतलब यहाँ और कौन आर्किटेक्ट है एक्चुअली संजू भी आर्किटेक्ट है এই চিনেমাখনৰ পৰাই মই গম পালোঁ আৰ্কিটেক্ট বুলি কিবা এটা আছে মানে প্ৰফেশ্যন যোনে বিল্ডিং বিলাক বনায় মানে ডিজাইন তৈয়াৰ কৰে ক্যা ক্যা বিল্ডিংছ বনায় আপনে মানে তাজমহল তাজমহল তুমনে বনায় শাহজা তো বল রহা থা উসনে বনায়া এটা অক্ষয় কুমারে আৰু এনে কৈছে ফিল্মখনৰ আৰ্কিটেক্ট বুলি কিন্তু আৰ্কিটেক্ট এটা কথা গম পালোঁ যে বিল্ডিং বনায় তো ইঞ্জিনিয়াৰকে কি ডিফাৰেন্স আৰ্কিটেক্ট বা আপুনি অসমত থাকি যদি এজন আৰ্কিটেক্ট হ'ব বিচাৰে আৰ্কিটেকচাৰ পঢ়িব ক'ত পঢ়িব সকলোখিনি জনাই আছো মই গৈ আছো গুৱাহাটী কলেজ অফ আৰ্কিটেকচাৰ এণ্ড প্লেনিং এখন বহুত ডাঙৰ আৰ্কিটেকচাৰৰ কলেজ গুৱাহাটী এয়াৰপৰ্টৰ কাষত আছে বহুতে নাজানে চাওক কলেজখন চাওক ইয়াৰ ডিজাইন আৰু আৰ্কিটেকচাৰৰে কলেজ এইখন মস্ত ডাঙৰ য'ত পৰা আপুনি তাজমহলৰ দৰে ঘৰ বনাব পাৰিব ইয়াৰ ঠিকি ভালে মানে তো জেমছ ভাই বোম দেখুৱাই ভাই 2005 চনতে এইখন কলেজ স্থাপিত হৈছে নৰ্থ ইষ্টৰ ফাৰ্ষ্ট আৰ্কিটেকচাৰ কলেজ এইখন এতিয়া আৰ্কিটেকচাৰ এডমিশ্যন ল'বা আছে আৰ্কিটেকচাৰ মানে কি জানে নে চাওক আপুনি এটা ঘৰ বনাব ঘৰটো ডিজাইন কোনে কৰিব ডিজাইন যোনে কৰিব সেয়ে আৰ্কিটেকচাৰ এতিয়া ইঞ্জিনিয়াৰিঙে কি কৰিব চিভিল ইঞ্জিনিয়াৰিঙে ঘৰটোত কেইডাল ৰদ দিব লাগিব কেনেকৈ কি মজবুতহে কৰিব কিন্তু ঘৰটোৰ কোনফালে খিৰিকি দিব কোনফালৰ পৰা পোহৰ আহিব চব বস্তুতে আৰ্কিটেকচাৰৰ চাইন নহ'লে কোনো এটা প্ৰজেক্ট নহয় তো সেই আৰ্কিটেকচাৰ বনোৱা এইখন এখন কলেজ ইয়াত ক্লাছৰুমৰ ছিষ্টেম বেলেগ ইয়াত চব বেলেগ বলক কলেজখনৰ ভিতৰত গৈ অপাৰেশ্যন কৰোঁ অক্ষয় কুমাৰে বোলে অক্সফৰ্ড কলেজ অফ আৰ্কিটেকচাৰৰ পৰা পাছ কৰিছিল চাওকি কোন চি ইউনিভাৰ্চিটিছে আপুনি আৰ্কিটেকচাৰ পাছ কি হে চালাহ এতিয়া আপুনি পঢ়িব পাৰোঁ অক্সফৰ্ড যাব নালাগে ইমান দূৰত অসমতে এইখন বহুত ডাঙৰ এখন আৰ্কিটেকচাৰ কলেজ আৰু ইয়াত দীপক দা আছে দীপক দা এই কলেজখনৰ এমপ্লয় হয় তো ইয়াত মানে কেনে বস্তুটো কেনে আনিছা মানে এখন আমাৰ আৰ্কিটেকচাৰ কলেজ হয় ইয়াতে আমাৰ চাৰিটা কোৰ্চ আছে বেচেলৰ অফ আৰ্কিটেকচাৰ বেচেলৰ অফ ডিজাইন বিএসচি ইণ্টেৰিয়ৰ ডিজাইনিং আৰু এমপ্লান বুলি কোৰ্চ এটা আছে যিকোনো প্ৰজেক্ট এটা ডিজাইন কৰা যে কোনফালে পোহৰ আহিব ক'ত বহালে ভাল হ'ব কেনেকৈ ঘৰটোত থাকি পেলাই মানুহে ভাল পাব তো এইবিলাক ডিজাইন ষ্টুডেণ্টে বনাইছে এইটো ডাঙৰ কিবা এটা এইটো চাগে কাৰোবাৰ ঘৰ এই ঘৰটো বনাবলৈও ফাৰ্ষ্ট আৰ্কিটেকচাৰে এনেকৈ ডিজাইন কৰি দিব যে কেইখন খিৰিকি দিব লাগিব এইফালে হাৱা আহিবলৈ কেইখন কৰিব লাগিব তাৰপিছতহে এনেকুৱা এটা ঘৰ ইঞ্জিনিয়াৰিঙে বনাই দিয়ে তাৰপিছত এইবিলাক চাওক এইটো এটা ঘৰ এনেকুৱা এনেকুৱা টাইপ এনেকুৱা এনেকুৱা টাইপ তো এইবিলাক চাওক ষ্টুডেণ্টে প্ৰজেক্ট বনাইছে ঘৰ বনাইছে এইবিলাক ঘৰ ক'ৰবাত আছে চাগে তো আৰ্কিটেকচাৰৰ মানে চহি মেইন যিকোনো প্ৰজেক্টতে ঘৰ চাওক এইটো হৈছে অসমৰ ট্ৰেডিশ্যনেল হাউচ বা যিবিলাক ধৰক এই চৰকাৰী যি ঘৰ দিয়ে ভাবিছে নেকি চৰকাৰী তেনেকুৱা ঘৰ কিয় দিয়ে চৰকাৰৰ আৰ্কিটেকচাৰে সেই ঘৰটো সম্পূৰ্ণ ডিজাইন কৰিছে যে এনেকুৱাকৈ খিৰিকি থাকিব লাগিব এনেকুৱাকৈ খিৰিকি থাকিব লাগিব আৰু ইমান টকাৰ ভিতৰত সেই ঘৰটো মানুহক দিয়া হ'ব দুখীয়াখিনিক এইবিলাক হৈছে আৰ্কিটেকচাৰৰ কাম তো এইবিলাক যিমান দেখিছে আপোনালোকে চব আৰ্কিটেকচাৰে ডিজাইন কৰিছে আৰু এইবিলাক মডেল কিছুমান সৰু সৰু ইয়াৰ তো এয়ে মই সদায় চেষ্টা কৰোঁ এডুকেশ্যনেল ভিডিঅ' বনাবলৈ ইউনিভাৰ্চিটিবিলাকৰ যে এনেকুৱা যাতে সেই এইখন এখন বেলেগ টাইপৰ ইউনিভাৰ্চিটিত আহিছোঁ আৰু এইটো ৰংঘৰ বনাইছে ষ্টুডেণ্টে চাওক যোনে ফাৰ্ষ্ট ৰংঘৰ বনাইছিল সিও এজন আৰ্কিটেকচাৰে আছিল মানে মিস্ত্ৰীজনৰ কথা কোৱা নাই মিস্ত্ৰীজনটো হৈ গ'ল ইঞ্জিনিয়াৰ কিন্তু যোনে ডিজাইন কৰি দিছিল যে এনেকুৱা এনেকুৱাকৈ হ'ব এই দছদা এইখন থাকিব সি আৰ্কিটেকচাৰ আছিল আৰু সেই আৰ্কিটেকচাৰ আজিৰ দিনত শিকোৱা হয় ইয়াতে বুজি পালে বেচেলৰ অফ আৰ্কিটেকচাৰ কি বস্তু তাৰপিছত মাষ্টাৰ অফ প্লেনিং বুলি এটা কোৰ্চ দিয়ে এই কলেজখনে এইটো মানে আৰ্কিটেকচাৰত কিয় অলপমান ওপৰৰ লেভেলত যে এখন টাউন ধৰক প্লেন কৰিব লাগে প্ৰতিখন টাউনৰে তাৰমানে টাউন প্লেনাৰ কিছুমান থাকে এতিয়া গুৱাহাটীতে ধৰক চৰকাৰে ভাবিলে এখন মস্ত ডাঙৰ কিবা এখন চিৰিয়াখানা গুৱাহাটীত দিয়া হ'ব তো এতিয়া চিৰিয়াখানাখন গুৱাহাটীৰ কোনটো ঠাইত দিয়া হ'ব বা ধৰক গুৱাহাটীত বানপানী হৈ থাকে পানীটো উলিয়াই দিব লাগে এতিয়া পানীটো কোন ছাইডেৰে কেনেকৈ উলিয়াই দিব পৰা যায় এই কামটো কৰে টাউন প্লেনাৰে আৰু সেই টাউন প্লেনাৰ সেই কামটো কৰিবলৈ এটা কোৰ্চ ল'ব লাগে আৰু সেই কোৰ্চটো এইখন কলেজে শিকায় যাক মাষ্টাৰ্ছ অফ প্লেনাং প্লেনিং বুলি কোৱা হয় ইয়াত দেখাই দিছে তো এইয়ে আমাৰ বি এ এম এ এম বি এ বি এছ চি এম এছ চি এইবিলাকৰ উপৰিও যে এনেকুৱা এনেকুৱা কোৰ্চো এই দুনিয়াত এক্সিষ্ট কৰেই
সেইটো দেখাব চেষ্টা কৰিছোঁ প্ৰতিখন কলেজতে বছৰিকা ফেষ্ট এটা পাতে যেনেকৈ আই আই টিত আলচিৰিংগা ইঞ্জিনিয়াৰিং কলেজত পাইৰকাইনেছিছ ইয়াতো এটা পাতা হয় বাইদেউ আছে এই বাইদেউ কি পাতে ইয়াতে আমাৰ ইয়াৰে যোনটো ফেষ্ট কলেজ ফেষ্ট এইটোৰ নাম হ'ল এক্সাৰ্বিয়া বসাব পৰা যাব মানে কিটো ডিজাইন কিটো আৰ্কিটেকচাৰৰ জৰিয়তে তো এইটো এপ্রুভ কৰিলে যদি সরকারে তেনেকে বনাই বহৰি হত্রখন বাছি যাব তো এখেতকলে পুৰা ডিজাইন কৰিছে 3D কোৰ পৰা পানী আহে কেনেকে তা কন্ট্রোল কৰিব পৰা যায় নেক্সট এটা কোর্স আছে এই কলেজখনৰ প্ৰডাক্ট ডিজাইনিং বুলি মানে কেনে কোৱা এই ঘড়িটোৱে বা ডিজাইন কৰিব লগা হল বা নতুন কার এখন কোম্পানী ডিজাইন কৰিব সেই কারখনৰ এটা ডিজাইনাৰ লাগিবনে নাই তো সেই ডিজাইনাৰটো ইয়াৰ পৰা সেই ডিগ্ৰীটো ইয়াত দিয়া হয় বর্তমান সময়ত বহুত ভেলুয়েবল ডিগ্রি এটা এইটো কারণ যিকোনো কোম্পানি এটা মোবাইল কোম্পানি এটাই আইফোন 15 আহি আছে আইফোন 15টো কেনেকুৱাকে ডিজাইন কৰিব পৰা যাব এইটো প্ৰডাক্ট ডিজাইনিং কোর্স বুলি কোৱা হয় সেই কোর্স এখন কলেজে দিয়ে এনেকুৱা ইউনিক ইউনিক কোর্স দিয়া কলেজ আমাৰ অসমত আছে বহুতে নাজানেই তো এইটো আছিল ভিডিঅ' মই ভালকৈ কলেজখন চাই আছোঁ অক্ষয় কুমাৰৰ আৰ্কিটেক্ট মানে সেই চাই পিনে মোৰো জীৱনৰ সপোন হৈ গ'ল আৰ্কিটেক্ট হোৱা আৰু সেই আৰ্কিটেক্ট ইউনিভাৰ্চিটি দেখালো আপোনালোকে যদি ল'ব ইচ্ছা কৰে যোগাযোগ কৰিব বিচাৰে ডিচিশ্যনৰ নাম্বাৰ আছে কলেজখন এইটো হৈছে ক্লাছৰুম আৰু ইয়াত ষ্টুডেণ্টে ডিজাইনবিলাক বনাই আছে এইটো ষ্টেডিয়ামত ডিজাইন বনাইছে তাৰপিছত এইফালে কিবা টাউনত ডিজাইন বিল্ডিঙত ডিজাইন এইফালে চব মানে চব এনেকুৱাই আৰু ক্লাছৰুমবিলাক থিয়ৰিতকৈ বেছি প্ৰেক্টিকেল তো আজিলৈকে মই যিমান অসমত ইনষ্টিটিউট আছে অলপ ভাল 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 কিবা কোর্স যোনে প্ৰভাইড কৰিছে ইউনিক বনাবলৈ সদায় চেষ্টা কৰোঁ আৰু এইটোতো সঁচাকৈ আল্টিমেট লাগিল মোক এইফালে চাওক মস্ত ডাঙৰ ইয়াত কিবা কৰিব নিজৰে আৰ্কিটেকচাৰ আছে আৰু এইফালে এইফালে বহুত মাটি আছে আৰু নিব মানে কলেজখন লাহে লাহে তো বাই বাই কিন্তু যোৱাৰ আগত তৰুণ গগৈৰ ফটোটো দেখি বেয়া লাগিল মানুহজনলৈকে তেখেতে এই কলেজখন উদ্বোধন কৰিছিল 2005 চনত আচলতে 5 চনত বনোৱাই হৈছিল আৰু এইবিলাক সব ষ্টুডেণ্টে বনাইছে গমেই পোৱা নাছিলোঁ যে এনেকুৱা এখন কলেজো আছে আৰ্কিটেকচাৰ বুলি ক'লে মোৰ মনত পৰে এখন ফিল্ম